চক আমি সকলোৱে নিজৰ বুকুত এখন হাতখন থৈ পেলাই প্ৰশ্নটো কৰিলে মই খুব ভাল পাওঁ সকলোৱে নিজৰ বুকুত হাতখন থৈ আৰু নিজৰ লৰাছোৱালীকেইটাৰ মুখলৈ চাই পেলাই আমি এই প্ৰশ্নটো কৰিলে ভাল পাওঁ আজি যিসকল সক্ষম তেওঁলোকে তেওঁলোকৰ লৰাছোৱালী ইংৰাজী মাধ্যমৰ স্কুলত পঢ়াইছে আমাৰ যিসকল অসমীয়া মাধ্যমত পঢ়িছে যিসকল ছাত্ৰ ছাত্ৰী তেওঁলোকে ক'ৰবাত তেওঁলোকৰ কাৰণে এটা ব্যৱধান ৰৈ গৈছে প্ৰতিযোগিতাত গেপ এটা ৰৈ গৈছে কাইলৈ তেওঁলোকে যেতিয়া নীটত প্ৰতিযোগিতামূলক পৰীক্ষাত যাব জে ডবল ই প্ৰতিযোগিতামূলক পৰীক্ষাত তেওঁলোকে যাব তেওঁলোকে যাতে সমানে সমানে ইংৰাজী মাধ্যমৰ ছাত্ৰ ছাত্ৰীৰ লগত প্ৰতিযোগিতা কৰিব পাৰে তাৰ কাৰণে কিছুমান ইংৰাজী শব্দ শব্দাংশ বাক্য ফ্ৰেজ এইবিলাক যাতে ক্লাছ ছিক্সৰ পৰা তেওঁলোকে শিকি যাব পাৰে তাৰ কাৰণে ইংৰাজী অসমীয়া দুয়োটাক কম্বাইন কৰি এটা হাইব্ৰিড মডেলত আমি শিক্ষাটো দিম নাই নাই মাধ্যমৰ কাৰণেতো ছাত্ৰ ছাত্ৰী নহয় ছাত্ৰ ছাত্ৰীৰ কাৰণে মাধ্যম কথাটো কনচেপ্টটো সকলোৱে ক্লিয়াৰ কৰি ল'ব ভাষাটোৰ কাৰণে ছাত্ৰ ছাত্ৰী নহয় ছাত্ৰ ছাত্ৰীৰ কাৰণে ভাষাটো শুনক কথাটো আজি অসম চৰকাৰে প্ৰায় 20,000 কোটি টকাৰে যিখিনি বিদ্যালয় চলাই আছে গৰিষ্ঠ সংখ্যক ল'ৰা ছোৱালী অসমীয়া মাধ্যমৰ ছাত্ৰ ছাত্ৰী তাতে আছে বা তাৰ লগতে বড়ো মাধ্যমো আছে বেংগলী মাধ্যমো আছে আমিতো মাধ্যমটো সলনি কৰিব বিচৰা নাই বৰঞ্চ অসমীয়া ভাষাটো আমি প্ৰত্যেকখন বিদ্যালয়ত যি মাধ্যমেই নহওক প্ৰত্যেকখন বিদ্যালয়ত শিকোৱাৰ কাৰণে যত্ন কৰিছোঁ কনফিউজ নকৰিব ভাষা ছাত্ৰ ছাত্ৰীৰ কাৰণে নহয় বা কি কয় ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ কাৰণে ভাষা ভাষাটোৰ কাৰণে ছাত্ৰ ছাত্ৰীটো নহয় গতিকে আমি আমাৰ শিক্ষাৰ মানদণ্ড উন্নত কৰিব লাগে আজি আমাৰ বহুত মানুহে নাজানে আজি যদি মই ভোট দিবলৈ আহ্বান জনাওঁ যে কোনে কোন মাধ্যমৰ স্কুলক প্ৰিফাৰ কৰিব ফলাফলটো বেলেগ ধৰণৰ হ'ব আজি অন্ধ্ৰপ্ৰদেশৰ নিচিনা ষ্টেটত গোটেই চৰকাৰী বিদ্যালয় ইংৰাজী মাধ্যমৰ তাততো তেওঁলোকৰ ভাষাটো মৰি যোৱা নাই তাততো তেওঁলোকৰ ভাষাটো নিঃশেষ হৈ যোৱা নাই গতিকে আমাৰ শিক্ষাৰ মাধ্যম যিহেতু আমি এখন প্ৰতিযোগিতামূলক পৃথিৱীলৈ ওলাই যাব লাগিব তাৰ কাৰণে মই ছাত্ৰ ছাত্ৰীসকলক গঢ় দি তুলিব লাগিব তোলাৰ কাৰণে মই তাত ইংৰাজীটো শিকাবই লাগিব